Asanti, mau ke dukan apa ya? Naikal dal lebih deh. Pali. यार खाली ढे काम को बोले बाल दीदी देखा देखूँ वो भयंकर लेके पानी में आते हैं ना बोर मान दुकानी वो बोक की बाद है रिसने पूजा तलोग आ क्या बे नहीं को लगे बिकिसा नमस्कार मैं क्या कोली अपना लेखो कोलू के मोड़ना तूने ना वीडियो ले सगा तम जाने से आज इस वीडियो तो ना बहुत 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 बेसी इंटरेस्टिंग है अपना लोग के खाली वीडियो स्किप ना करा के है कोली के साथ आई कोली एकदम आई कोली लेटू ये दिया काटी लो वाले बैठे बाकल चकोली गुस्सा हो गोल या बस ये तो काटी लो या पा मने की बात बनम टाकाने खाली को मन रुकी हुआ बोले बो पिठा सिठा है वो ऐनो का ना है दे बहुत ऐसा इंटरेस्टिंग बनम खाना अपना लगा वीडियो तो साइड आको ये तो एकदम फालो दे पारिम ना ट्राई रा मैं सो किसना तुम ही जाना दे आ काटी ले दे पारी लो नोएम्बर ले हवेस लो आरो पाइलो दे ओह आंगल तो हमारे ले एक तो कोटा हो गया एक तो मेंटिया फर्स्ट पास सगड़ रुकी लो जल्दी हो जाओ पा मैंने पटक के नरसिंह कटाम ले लगे नरसिंह दी लगे और एट मैं क्या बनम सो बनवा ना और क्या कभी ढेर बनाम अपने चाय थको এইখিনি ওলাই গ'ল দেই এইখিনি বহুত বেছি নাই ওলোৱা ইমানখিনি ওলালে আৰু মানে ইয়াৰপৰা অকণমান চাপি চাপি যে গাখীৰ উলিয়াই সেইখিনি উলিয়াই ল'ম তাৰপিছত কি কৰি আছো আপোনালোকে চাই থাকিব দেই এইখিনি এনেকৈ লৈ একদম এনেকৈ চাপি দিম ইয়াতে মানে কাৰী পাত দি দিছোঁ দেই একদম ধুনীয়াকৈ পিঁয়াজ জলকীয়া জলকীয়া যাৰ যিমান মন যায় সিমান দিব পাৰে আৰু এনেকৈ মস্তি কেনেকৈ মিলাই ল'ব লাগিব আৰু ইয়াত নিমখ অকণমান দিব লাগিব আন্দাজ মতে দি দিব তাৰপিছত এইখিনি মিক্স কৰি ধুনীয়াকৈ কাম এটা কৰি আছোঁ ৰ'ব আৰু এইকেইটা বাদাম আছে সেইকেইটা গোটেইকেইটাই দিম এনেকেইকেইটা ইয়াতে কি কি দিলোঁ দেখাই আনিলোঁ ইয়াতে আৰু বাদামকেইটা দি দিছোঁ বাদামকেইটা দি একদম এইটো মিক্সাৰ এটা বনাই দিছোঁ আৰু আৰু এটা কাম বাকী আছে আৰু মানে এনেকৈ অকণমান ময়দা মাৰি লৈছোঁ দেই ধুনীয়াকৈ ইয়াতে নিমখ অকণমান দিয়া আছে অকণমান ৰিফাইন দি ধুনীয়াকৈ মাৰি মানে অলপ দেৰি থৈ দিছিলোঁ 15 মিনিটমান থৈ দিছিলোঁ এতিয়া এইখিনি ধুনীয়াকৈ বেলিবা আৰু বেলি মানে চিংৰা বনাম চিংৰা একদম বহুত বেলেগ ধৰণৰ চিংৰা এইটো মোক এজনী ফ্ৰেণ্ডে খুৱাইছিলে আৰু সেইকাৰণে সেইটো খাই বহুত ভাল লাগিলে আজি কাৰণে মই বনাইছোঁ ধুনীয়াকৈ বেলি লৈছোঁ তাৰপৰা এইটো কাটি ল'লোঁ কাটি লৈ এইটোতে এতিয়া ভৰাই আছোঁ এইখিনি এনেই মিক্সাৰখিনি যে বনাইছিলোঁ এইখিনি এইখিনি ইয়াতে ৰসুন আছে জলকীয়া নাৰিকল আৰু এটো গোলাপৰ পাত আৰু পিঁয়াজ দি একদম আৰু অকণমান নিমখ দি একদম ধুনীয়াকৈ চাটনি এটা বনাম মানে বহুত টেষ্টি চাটনি হ'ব আজি কেনেকুৱা হ'ব নহয় ক'বলৈ বাকী নাই আৰু নাৰিকলখিনি যে চেপি লৈছোঁ তাতে অকণ পানী দি মানে গৰম কৰিছোঁ আৰু গোলাপ ফুলৰ পাত কেইখিলামান দি দিছোঁ কালাৰ আহিছে নহয় আপোনালোকে একদম চালে খাওঁ খাওঁ লাগিব দেখিছে একদম পিংক কালাৰ বনি গ'ল মই এতিয়া পিংক কালাৰ ধুনীয়াকৈ গোলাপ ফুল দিয়া পিংক দি খাম এতিয়া একদম মোৰ সব ৰেডি চিংৰা আৰু চাটনি গোলাপ ফুল আৰু নাৰিকলৰ চাটনি আৰু ৰেডি ইমান টেষ্টি না ক'বলৈ বাকী নাই ক'বলৈ লাগিছে কোৱা আকৌ কিমান টেষ্টি হৈছে না ক'বলৈ বাকী নাই আৰু দেই
খাবলে যে কিমান টেস্টি হয়েছে না কবলে বাকি নাই আপনাদের বারো ভিডিওটা চাই কেনকা পালে যদি ভাল পালে লাইক কমেন্ট আর শেয়ার করবেন পারি আর এনেকা ধরনের ধুনিয়া ভিডিও চাই থাকবার কারণে মোট চ্যানেলটা সাবস্ক্রাইব করবেন পুনর লাগ পাব নতুন ভিডিও রয়েছে তবতকালে বাই বাই।